এভরিওয়ান সকলকে স্বাগতম জানাইছোঁ। মই ইউনিটি ফিটলৈ আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে। আৰু বৰ্তমান মোৰ কি হৈছে, দাঁত ওলাইছে। চ' আগতে ওলালে এফাল, আকৌ এতিয়া ওলাইছে, সেইকাৰণে দাঁতটো বিষ মানে ভাল আজি অকণমান পাইছোঁ বাৰু। চ' তথাপিতো সম্পূৰ্ণ ভাল নাই পোৱা, সেইটো কাৰণে মোৰ ইমান এটা বেছি ভাল নহয়। আৰু আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ ৰাতিপুৱা, এতিয়া 10টা বাজিব হ'ল। গা পা ধুই কৰি আহিলোঁ, গা ধুই আহিলোঁ আৰু তাৰপিছত ভাবিছোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। শেষলৈকে চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে। আৰু ভিডিঅ'ৰ কাৰণে ৱেইট কৰি থাকে, কমেণ্টো আহে ভিডিঅ'ৰ কাৰণে ৰৈ আছোঁ বুলি। কি কৰিব, মোৰ দেহাই নাটানিছে, মানে একদম দাঁতৰ বিষয়ৰ কাৰণেতো কথা ক'ব নোৱাৰোঁ ন। চ' সেইটো কাৰণে আজি পাৰিছোঁ কাৰণে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু। আৰু যদি নতুন ভিউৱাৰসকলে চাইছে কেতিয়া, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব। আৰু আজি ভিডিঅ'টো একদম ৰাতিপুৱা এতিয়াৰ পৰাই ষ্টাৰ্ট কৰিছোঁ আৰু শেষলৈকে দিনটো কি কি দেখাব পাৰোঁ নাজানো, চাই থাকিব শেষলৈকে। তেতিয়াহ'লে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এতিয়া খাবলৈ লৈছোঁ ভাত, আৰু এইফালে আছে দালি অমিতা, তাৰপিছত বন্ধাকবি আলু, আৰু সেয়া লাইশাকৰ ঠাৰি ভজা, আৰু এয়া আছে মানিমুনি চাটনি। এনেকৈ ফিমান ভাত খাই ল'লোঁ, ভাত খাই কৰি মানে লগালোঁ, মোৰ গাটো একেবাৰে ভাল নাছিলে, নাহোঁ বুলিও ভাবিছিলোঁ, কিন্তু মাৰ লগ নাই ন, মা কেইদিনমানৰ পিছত একেবাৰে লগ নোহোৱা হ'ম। এতিয়া লগ থাকোঁতে যেনিবা লগ বিচাৰিছোঁ, অঁ থাকোঁতে লগ বিচাৰিছে হেনো, মা যাব বেংকলৈ, চ' মাৰ লগত গৈ দিবলগীয়া হৈছে। স্কুটিখন অনা নাই, খুব মোৰো ঘূৰা ঘূৰা লাগিছে, সেইকাৰণে মোৰ স্কুটিখন অনা নাই। মোৰ ঘূৰাৰো কাৰণ এটা আছে বাৰু, ঘূৰোৱা কাৰণ মানে কি হৈছে, মই তেজ দেখিব নোৱাৰোঁ, একচুৱেলি তেজ দেখিলে মানে মোৰটো ঘূৰাই যায়। চ' মোৰ চাইনাছৰ প্ৰব্লেম আছে, যোৱাকালি চ' নাকৰ পৰা তেজ ওলাইছিলে, চ' সেই তেজখিনি দেখি গ'লোঁ কাৰণে মোৰটো মানে ঘূৰাই আছে। চ' সেইটো কাৰণে স্কুটিখন আনিবলৈ ভয় লাগিলে, সেইকাৰণে টেম্পুতে যামগৈ আৰু নাহোঁ বুলি ভাবিছিলোঁ, মাও লগ নাই কাৰণে আহিব লগা হৈছে। আৰু এইফালে আমাৰ বগা দলংখন দেখিছেই নহয় কেনেকুৱা অৱস্থা, সেই দলংখনৰ অৱস্থা পাইছোঁহি, মেৰামতি কৰিব, আৰু আৰ চি চিও আহিছে বাৰু, চ' লাহে লাহে ভাল হ'বগৈ আৰু। মা আহি আছে কেনেকুৱা দলংখনৰ প্ৰতি, মা আৰু মই দুইজনী বেংক পাই গ'লোহি, আৰু মা এফালে লাইনত আছে, আজি মানুহ বেছি নাই, হয়তো সোনকালেই হ'ব চাগে কাম। এফালে আৰু মা লাইনত ৰখি আছে, মই বহি আছোঁ, পাই গ'লোহি আৰু কাপোৰকেইটা সেইফালে ৰ'দত দি দিলোঁ খুলি পিনি, আৰু মানে সোনকালেই হ'ল বাৰু কাম, বেছি দেৰি নালাগিলে বেংকত, এনেই লখিমী বেংকত বহুত দেৰি হৈ যায় আনকালে, চ' আজি সোনকালেই হ'ল বাৰু, ভালেই হ'ল। আৰু বিশেষকৈ দুটামান বজাৰ কৰিবলগীয়া আছিলে, বজাৰো কৰি ল'লোঁ মায়ে মই, কাৰণ কাইলৈ আমাৰ ঘৰতে সৰুকৈ আৰু অনুষ্ঠিতভাৱেকৈ ভাগত ভাত কৰাৰ কথা আলোচনা কৰা হৈছে, মানে সেইবুলি বজাৰ দুটামান কৰা হ'ল, মায়ে মই তাকে বজাৰো কৰিলোঁ, কৰি আহি ঘৰ পাই গ'লোঁহি, আৰু এতিয়া 1:15 হ'লহি, সোনকালেই গ'লোঁ, সোনকালে পাই গ'লোঁহি আহি। এফালে বাহিৰলৈ উলিয়াই দিছোঁ, মানে আগফালৰ ৰুমটো খালী কৰিব লাগিব, তেনেকৈ গোটেইখিনি চকী আৰু চোফাৰ চব উলিয়াই দিয়া হৈছে, আগফালে বাৰাণ্ডাৰলৈ উলিয়াই দিম, মানে ৰুমটো খালী কৰা হ'ব যে, সেইকাৰণে মই নি আছোঁ এহাতে। হেল্ল' এভৰিওৱান, আজি হৈছে নেক্সট ডে, যোৱাকালি ভিডিঅ'টো কমপ্লিট কৰিব নোৱাৰিলোঁ, আজি এতিয়া ইভিনিঙে হ'বহি হ'ল, 3:30 হ'ল, ৰুম চুম তেনেকৈ চাফা কৰি লৈছোঁ, যিহেতু যোৱাকালি কৈছিলোৱে আজি সৰুকৈ ভাগৱত পাঠ কৰা মানে পঢ়িম বুলি আমি আলোচনা কৰি থকা হৈছে বুলি। চ' সেইখিনি কাম মানে এতিয়া কৰিবলৈ লৈছোঁ, আৰু এইখিনিৰ পৰাই চাই যাব ভিডিঅ'টো আজি শেষলৈকে, আজিহে কমপ্লিট কৰিম আৰু ভিডিঅ'টো, কালি কৰিবলৈ নহ'লে টাইম নাপালোঁ আচলতে, জানো ন, হাই কৈ দিয়া এফালে, হাই। আৰু তুমি কি খেলি আছিলা নে, কি খাইছা, আৰু পাপৰ খাইছিলা, অঁ। আৰু চাই যাব আজি ভিডিঅ'টো কমপ্লিট কৰিম আৰু, চ' সন্ধিয়াৰ পৰা মানে ভকত থাকিব আৰু, চ' নিজেও ৰেডি হ'ব লাগিব। আৰু এইফালে ফুলখিনি আমাৰ ধুনীয়াকৈ ফুলি আছে, সেইখিনি এইখিনিও ইয়াত ধুই ল'লোঁ, আৰু ঠাণ্ডা যিহেতু চৰিয়াও লগাই ল'লোঁ, ভৰিয়া চৰিয়াত ধুই কৰি এবেলি কাটি লওঁ শাকখিনি, যিহেতু মানে বনাবতো বেলেগে বাৰু, ওচৰৰ বৰদু আৰু বাইদেউ আহিব, কুকুৰটো চিঞৰি আছে, টমিয়ে চিঞৰি আছে সেইফালে, চ' আমি শাকখিনি কাটি কৰি থওঁ দিনতে পোহৰে পোহৰে, দিন মানে এতিয়া 5:00 হ'লহি বাৰু, আজিকালি দিনটো দীঘল আহিছে, চ' সোনকালে আন্ধাৰ নহয়, অকণমান 5:30-6 বজাতহে আন্ধাৰ হ'বলৈ ধৰিছে বাৰু দেই, চ' কাটি থওঁ পোহৰ হৈ থাকোঁতে, ৰাতিহে বনাব যিহেতু, ভাত খোৱা হ'ব বাৰু, চ' এইখিনি চব্জিখিনি কাটি ল'ম আৰু আমি এতিয়া। কাটিব আৰু এপিনে আছে ফ্ৰেঞ্চবিন, বিলাহী, গাজৰ, তেনেকৈ ইয়াতো আছে বিট, বেঙেনা, এপিনে আলু, পিঁয়াজ তেনেকৈ আছে, এইপিনে নবৈ কাটি আছে, আৰু এইফালে ময়ে কাটি ল'ম এইকেইটা। হয় কি কি বনোৱা হয় পিছে পৰে গম পাই থাকিব, বৰ্তমান চব্জিখিনি কাটি ৰেডি কৰি লওঁ, তাৰপিছত আকৌ লগ পাই আছোঁ, চাই থাকোঁ ভিডিঅ'টো।
Everyone, he will sadder make a windy lolo, a hack cutty hoggle, subjigini cutty, hogolini got a neck, salakini monabra seven, and a cat tuya his swarup, is a cutty lom, a ruipne, sadder make a pinilu. Sporting to water pinilus of blouse, nabina to grom sporting hoy, a zero tanda hoy no hekania water pinilolo, a ru, tiarumane, hate as a bolt, so tie as a bolt, telecamer pocoto hippo hina, a miss of garments of azuri hoggleru. Agati Mohamuni Kitte Kingba Purusha Hatu Kidaya Deta Kititi Husavit Tatnate Nigama Kalpataru Galitam Palam Huka Mukha Mudda Mita Dabo Hansitam Piyota Bhagavatam Rasa Malaye Muruhu Rukika Mubi আহিলে আৰু পহি আছে তাত সেৱা কৰিলো আমি আৰু ভিতৰত বনাই আছে বৰু আৰু নহয় আৰু এফালে বনাই আছে হা বডৈ আৰু আমাৰ নবৈ মানে অকন সহায় কৰি দিছে পাঘৰতে বনাই আছে জুইতে আৰু কি হৈছে আমাৰ ভাগত পাঠ নিয়ামিছে চলে সো নিয়ামিছে হ'ব আৰু পিনে বনাই আছে তার পিছত এখিনি হইছে সালাদ বিট গাজর বন্ধাকবি বিলাহি তেনে কই আর ইয়া হইছে হোকান সবজি ফেসবিন আলু গাজর আর ইয়া হইছে কুমুরা বুটালি আলু তেনে কই অকমান গেভি টাইপট আর তার পিছত ইয়া হইছে ডালি মিক্স ডালি কাঠালু ধনিয়া বিলাহি তেনে কই আর ইয়া ভাত আর পাপড় আছে বৰু এখিনি বিলাহি দিয়ে বনাব লাগিব ইয়া আর এভরিওয়ান হাতিয়া বাজিলে যেম 10টা বাজি গল 10টা বাজি গল 10টা 10 নে 5 হইছে আর ভকত কইছে খাই কৰি সকলোখিনি আৰু মানে হে ভিতৰ পাগৰ লাগি থকা হল তেনেকৈ ভিডিঅ' কৰা নহল আৰু দেখুৱা নহল তেনেকৈ আৰু আজি কম 10টা বাজি গলগে আৰু ভিডিঅ'টো এখিতে সামৰি দিছো যদি নতুন ভিউৱাৰ সকলে চাইছে চেনেলটো সাবস্ক্রাইব কৰি লব আৰু যদি ভাল পায় ভিডিঅ'টো চাই লাইক কমেন্ট কৰিবলে নাপাহৰিব আজিলে বাই বাই নতুন এটা ভিডিঅ'তে আকৌ লগ পাম ময়ো ভৰি হাত ধুই লওঁ কাপোৰ কানি খুলি লওঁ চ' ভিডিঅ'টো বেছি দীঘল কৰি নাথাকো আজিলে বাই বাই